কবেন কিবা অকমান ফুৰি পেলা ভাল লাগিছে নে তোৰ কাটো ডক্টৰে তোক সন্ধিয়া সময়ত ফুৰাবলৈ কৈছিলে সেইকাৰণে মই ফুৰাবলৈ আনিছো কাৰণে মোক মোৰ ল'ৰাই অৰ্ডাৰ দিব পৰা হ'ল বস্তু বনালে ইমান দিনে কিটচেনত সোমোৱা নাছিলোঁ এই বুঢ়ীৰ হতুৱাই কৰি আছিলোঁ কিন্তু আজি মোৰ নিজৰ ল'ৰাই মোক কাম কৰিব ক'ব পৰা হ'ল চুপটো বনাইছোঁ ঠিকেই কিন্তু এই চুপখিনি এই কলিৰ কাৰণে অমৃত নহয় বিষ হ'ব লাগিব বিষ পেটেৰে কুপটো ইমান জোৰত মৰা নাছিলো নহয় কিন্তু তেজকণো ওলাইছে মৰিলেও মৰিব মোৰনো কি আহি যায় এনেও মৰিলে যদি কমচে কম মোৰ অকণমান কামবোৰ সহজ হ'ব কৰাত আইতাৰ বৰ ওজন দেই আইতাৰ পেচাই উঠিছে চাগে সেইকাৰণে পৰিলে পাপাও নাই নহয় কেনেবাকৈ বিচনালৈ লৈ যাব পাৰিলে ডক্টৰক ফোন কৰি মাতিব লাগিব মই জানিছিলে এয়া হ'ব বুলি পেলাই এই পুতুৱে চুপখন
বস্তু আনিছো যা, খাই লওক, খাই লওক পিংকি। মুখখন নাই, মই খুৱাই দিছো। খোৱা নোখোৱাটো এনেও হ'ব, পিংকি বা এনেও দেৰিকে খোৱালে একো নাই, নতুনকে চিপকন বনাই পেলাই খুৱাম। কিন্তু আইতা কি হৈছে চিচিটিভি ফুটেজতে গম পোৱা যাব কোনে আইতা কেনেকে, কাৰণ প্ৰেচাৰটো আইতাই উঠা নাই, ডক্টৰে কৈ গ'ল। গতিকে চিচিটিভি ফুটেজত গম পোৱা যাব আইতাই নিজে ধৰি পৰিছিল নে কোনোবা আইতাক মৰাৰ চেষ্টা কৰিছিল। আৰু আইতাই কিবা বিষৰ কথাও কৈ আছে, কি বিষ কি বটল মই একো ধৰিব পৰা নাই, সকলো ধৰা পৰি যাব এইমাত্ৰ চিঠি চিচিটিভি ফুটেজত চব ধৰা পৰি যাব। ৰ ভবাই নাছিলো দুচামুচ খাই যে সি পৰিলে যাব। ভাল হ'ল মোৰ কামটো কাম দিলে, এতিয়া চুপৰ বাতিটো এইখিনিতে থৈ দিওঁ, কাৰণ চুপৰ বাতিৰ পৰা চুপ খোৱা বুলি এনেও গম নাপায়, কাৰণ মাত্ৰ দুচামুচহে চুপ খাইছে এজনী। থৈ দিওঁ আৰু ইয়াৰ পৰা মই চাওঁগৈ। মই ইয়াতে কৰবাত লুকাব লাগিলে হ'ব না, মোক লৰাই নধৰিলে ৰক্ষা ৰৈ এতিয়া।